এয়া আকাশবাণী। বাতৰি পঢ়িছে ভাস্বতী চক্ৰৱৰ্তীয়ে। এতিয়াৰ প্ৰধান বাতৰিসমূহ হ'ল, নিৰ্বাচন আয়োগে কালি নতুন দিল্লীত নিৰ্বাচন বিষয়ক চোৱাংচোৱা তথ্যপাতি সম্পৰ্কে আলোচনা কৰাৰ লগতে স্বচ্ছ নিৰ্বাচন অনুষ্ঠিত কৰাৰ বাবে ধন বলৰ অপপ্ৰয়োগ নিয়ন্ত্ৰণ কৰাটো সুনিশ্চিত কৰাৰ বাবে এখন বহু বিভাগীয় কমিটীৰ বৈঠক অনুষ্ঠিত কৰে। কংগ্ৰেছে আসন্ন লোকসভা নিৰ্বাচনৰ বাবে 18গৰাকী প্ৰাৰ্থীৰ তৃতীয়খন তালিকা প্ৰকাশ কৰিছে। বিত্তমন্ত্ৰী অৰুণ জেটলীয়ে কৈছে যে ভৱিষ্যতে চৰকাৰে বুনিয়াদী সা সুবিধাৰ উন্নয়নৰ লগতে প্ৰতিৰক্ষা আহিলাপাতি ক্ৰয়ৰ ক্ষেত্ৰত থকা বাধাসমূহ দূৰ কৰাত গুৰুত্ব আৰোপ কৰিব আৰু ভাৰতত 2020 চনত 17 বছৰৰ অনুৰ্ধৰ মহিলা বিশ্বকাপ ফুটবল প্ৰতিযোগিতা অনুষ্ঠিত হ'ব। নিৰ্বাচন আয়োগে কালি নতুন দিল্লীত নিৰ্বাচন বিষয়ক চোৱাংচোৱা তথ্যপাতি সম্পৰ্কে আলোচনা কৰাৰ লগতে স্বচ্ছ নিৰ্বাচন অনুষ্ঠিত কৰাৰ বাবে ধন বলৰ অপপ্ৰয়োগ নিয়ন্ত্ৰণ কৰাটো সুনিশ্চিত কৰাৰ অৰ্থে এখন বহু বিভাগীয় কমিটীৰ বৈঠক অনুষ্ঠিত কৰে। মুখ্য নিৰ্বাচন আয়ুক্ত সুনীল আৰোৰাই প্ৰকাশ কৰা মতে মুক্ত আৰু নিকা নিৰ্বাচন অনুষ্ঠিত কৰাটো নিৰ্বাচন আয়োগৰ সাংবিধানিক দায়িত্ব। তেওঁ কয় যে বৰ্তমান সময়ত ভোটদাতাসকলক প্ৰলোভিত কৰাৰ বাবে ধন বলৰ অপপ্ৰয়োগৰ পৰিপ্ৰেক্ষিতত নিকা নিৰ্বাচন অনুষ্ঠিত কৰাটো এতিয়া গণতন্ত্ৰৰ সৰ্ববৃহৎ প্ৰত্যাহ্বান। তেওঁ লগতে কয় যে নিৰ্বাচন আয়োগে এই বিভীষিকাক নিয়ন্ত্ৰণ কৰাৰ বাবে প্ৰতিশ্ৰুতিবদ্ধ। নিৰ্বাচনত প্ৰাৰ্থী আৰু ৰাজনৈতিক দলসমূহে খৰচ কৰা ধনৰ হিচাপ ৰখাৰ বাবে আয়োগে বিস্তৃত নীতি নিৰ্দেশনা জাৰি কৰিছে বুলি তেওঁ লগতে প্ৰকাশ কৰে। কংগ্ৰেছে আসন্ন লোকসভা নিৰ্বাচনৰ বাবে 18গৰাকী প্ৰাৰ্থীৰ তৃতীয়খন তালিকা প্ৰকাশ কৰিছে। নতুন দিল্লীত কালি অনুষ্ঠিত দলৰ কেন্দ্ৰীয় নিৰ্বাচন কমিটীৰ বৈঠকৰ অন্তত এই তালিকাখন প্ৰকাশ কৰা হয়। এই তালিকাখনত অসমৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিবলগীয়া 5গৰাকী, মেঘালয়ৰ প্ৰতিদ্বন্দ্বিতা কৰিবলগীয়া 2গৰাকী, তেলেংগানাৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিবলগীয়া 8গৰাকী তথা উত্তৰ প্ৰদেশ, ছিকিম আৰু নাগালেণ্ডৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিবলগীয়া 1গৰাকী প্ৰাৰ্থীৰ নাম অন্তৰ্ভুক্ত কৰা হৈছে। দলিত সম্প্ৰদায়ৰ নেতা প্ৰকাশ আম্বেদকাৰে তেওঁৰ নতুন ৰাজনৈতিক দলৰ হৈ আসন্ন লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিবলগীয়া 37জনীয়া প্ৰাৰ্থীৰ তালিকা প্ৰকাশ কৰিছে। মুম্বাইত সংবাদমেলক সম্বোধি শ্ৰী আম্বেদকাৰে কয় যে তেওঁৰ দলে আছাদুদ্দিন ওৱেছিৰ নেতৃত্বৰ মজলিছ ই লতিহাদ উল মুছলিমিনৰ সৈতে মিত্ৰতা কৰিছে আৰু বঞ্চিত বহুজন আঘাৰীৰ নামত যুটীয়াভাৱে লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াব। চৰকাৰে 1967 চনৰ বেআইনী কাৰ্যকলাপ প্ৰতিৰোধী আইনৰ ব্যৱস্থাৰ অধীনত ষ্টুডেণ্টছ ইছলামিক মুভমেণ্ট অব ইণ্ডিয়া চমুকৈ চিমি নামৰ সংগঠনটোক অবৈধ সংগঠন হিচাপে ঘোষণা কৰাৰ সন্দৰ্ভত শুনানি গ্ৰহণৰ বাবে অবৈধ কাৰ্যকলাপ প্ৰতিৰোধী ন্যায়াধীকৰণৰ গঠন কৰিছে। দিল্লী উচ্চ ন্যায়ালয়ৰ বিচাৰপতি ন্যায়াধীশ মুক্তাৰ গুপ্তাক লৈ গঠন কৰা ন্যায়াধীকৰণখনৰ 5 গৰাকী অহা মাহৰ 15 তাৰিখে হাজিৰ হবলৈ চিমিলৈ জাননী জাৰি কৰিছে। উল্লেখযোগ্য যে কেন্দ্ৰীয় চৰকাৰে অলপতে সন্ত্ৰাসবাদমূলক কাৰ্যকলাপৰ সৈতে জড়িত থকাৰ অভিযোগত চিমিৰ বিৰুদ্ধে আৰোপ কৰা প্ৰতিবন্ধকতাৰ ম্যাদ 5 বছৰৰ বাবে বৃদ্ধি কৰিছে। মধ্যপ্ৰদেশৰ এখন বিশেষ নিয়া আদালতে কেইবাটাও অভিযোগত চিমি নামৰ সংগঠনটোৰ এজন সদস্যক যাৱজ্জীৱন কাৰাদণ্ডৰে দণ্ডিত কৰিছে। জিলা অভিযোগ কাৰ্যালয়ৰ সংবাদ মাধ্যমৰ দায়িত্বত থকা বিষয়া যোগেশ তিৱাৰীয়ে কয় যে ফাৰহাট নামেৰে চিনাক্ত কৰা এই সদস্যজনৰ বিৰুদ্ধে 2011 চনত ৰটলামত সন্ত্ৰাসবাদ বিৰোধী দলৰ এগৰাকী কনিষ্টবলক হত্যা কৰা আৰু আন কেইবাগৰাকীও আৰক্ষী বিষয়াক আহত কৰাৰ অভিযোগ উত্থাপিত হৈছে। কনিষ্টবল জিতেন্দ্ৰৰ হত্যা আৰু উপ পৰিদৰ্শক মনীষ দুবেৰ হত্যাৰ চেষ্টাৰ অপৰাধত বেআইনী কাৰ্যকলাপ প্ৰতিৰোধী আইনৰ অধীনত ফাৰহাটক যাৱজ্জীৱন কাৰাদণ্ডৰে দণ্ডিত কৰা হৈছে। শ্ৰীতিৱাৰীয়ে কয় যে ফাৰহাট আৰু জাকিৰ নামৰ আন এজন অভিযুক্তক ঘটনাস্থলীৰ পৰাই গ্ৰেপ্তাৰ কৰা হৈছিল আৰু তেওঁলোকক জিম্মাৰ পৰা এটা পিষ্টল উদ্ধাৰ কৰা হৈছিল। তেওঁ কয় যে নিয়াই তেওঁলোকৰ বিৰুদ্ধে ভাৰতীয় দণ্ডবিধি 302 আৰু 307 ধাৰাৰ অধীনত গোচৰ ৰুজু কৰিছিল। আদালতে এই গোচৰৰ তৃতীয়জন অভিযুক্ত নিজামুদ্দিনক প্ৰমাণৰ অভাৱত ইতিমধ্যে দোষমুক্ত বুলি ঘোষণা কৰিছে। বিত্তমন্ত্ৰী অৰুণ জেটলীয়ে কৈছে যে ভৱিষ্যতে চৰকাৰে বুনিয়াদী সা সুবিধাৰ উন্নয়নৰ লগতে প্ৰতিৰক্ষা আহিলাপাতি ক্ৰয়ৰ ক্ষেত্ৰত থকা বাধা দূৰ কৰাত গুৰুত্ব আৰোপ কৰিব।
নতুন দিল্লীত আয়োজিত এটা বঁটা বিতৰণ অনুষ্ঠানত ভাষণ দি শ্ৰীজেটলীয়ে কয় যে চৰকাৰে গুৰুত্ব আৰোপ কৰা বাকী ক্ষেত্ৰসমূহৰ ভিতৰত দেশৰ গ্ৰামাঞ্চলৰ বিকাশ আৰু স্বাস্থ্য যতন তথা শিক্ষা খণ্ডৰ উন্নয়ন অন্যতম হ'ব। তেওঁ কয় যে ভৱিষ্যতে চহৰ অঞ্চলৰ বস্তি এলেকাৰ আৰু গ্ৰামাঞ্চলৰ জীৱনৰ মান উন্নত হোৱাৰ সম্ভাৱনা আছে। তেওঁ কয় যে স্বাস্থ্য যতন আৰু শিক্ষা এই দুটা খণ্ডত দেশে মনোযোগ দিয়াৰ আৱশ্যকতা আছে। আয়ুষ্মান ভাৰত কাৰ্যসূচী সন্দৰ্ভত মত প্ৰকাশ কৰি শ্ৰীজেটলীয়ে কয় যে আৰম্ভ কৰাৰ প্ৰথম 4 মাহৰ ভিতৰতে 16 লাখ লোক এই নগদ ধনবিহীন আঁচনিখনৰ পৰা লাভান্বিত হৈছে। তেওঁ কয় যে এই আঁচনিখন প্ৰৱৰ্তন কৰাৰ ফলত স্বাস্থ্য বীমাৰ সুবিধা লাভ কৰা লোকৰ সংখ্যা প্ৰায় 78% বৃদ্ধি পালে। তেওঁ কয় যে 2018 চনৰ ছেপ্তেম্বৰত আৰম্ভ কৰা এই অভিলাষী আঁচনিখনৰ মূল লক্ষ্য হৈছে প্ৰতিটো পৰিয়ালক বছৰি 5 লাখ টকাৰ স্বাস্থ্য বীমা সুবিধা আগবঢ়োৱা। কেন্দ্ৰীয় মন্ত্ৰী নীতিন গাডকাৰীয়ে কৈছে যে পানীৰ নাটনি মহাৰাষ্ট্ৰৰ এটা প্ৰধান সমস্যা, সেয়েহে ৰাজ্য আৰু কেন্দ্ৰীয় চৰকাৰে এই সমস্যাটো জোৰা মৰাৰ বাবে কাম কৰি আছে। তেওঁ কয় যে কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰ উভয়ে জলসিঞ্চনৰ সামৰ্থ্য বৃদ্ধি কৰি এই সমস্যা দূৰ কৰাৰ লগতে খৰাং প্ৰৱণ অঞ্চলসমূহত কৃষকৰ আম্মহত্যা ৰোধ কৰাৰ বাবে চকুত লগা ধৰণৰ কাম কৰি আছে। শ্ৰীগাডকাৰীয়ে কয় যে প্ৰধানমন্ত্ৰী কৃষি জলসিঞ্চন যোজনাৰ অধীনত আধৰুৱা হৈ থকা প্ৰায় 26টা জলসিঞ্চন প্ৰকল্পৰ কাম পুনৰ আৰম্ভ কৰা হৈছে। আসন্ন লোকসভা নিৰ্বাচনৰ বাবে মহাৰাষ্ট্ৰত প্ৰাক নিৰ্বাচনী মিত্ৰজোঁট গঠন কৰা বিজেপি আৰু শিৱসেনাৰ এখন যুটীয়া মেলত শ্ৰীগাডকাৰীয়ে কালি এইদৰে প্ৰকাশ কৰে। তেওঁ কয় যে মুখ্যমন্ত্ৰী দেৱেন্দ্ৰ ফাড়নাৱিছৰ নেতৃত্বত বিজেপি আৰু শিৱসেনা মিত্ৰজোঁটে মহাৰাষ্ট্ৰত উল্লেখনীয় কাম কৰিছে। উপ নিৰ্বাচন আয়ুক্ত সুদীপ জৈনে আজি কলকাতাত পশ্চিমবংগ নিৰ্বাচনী প্ৰস্তুতিৰ পৰ্যালোচনা চলাব। তেওঁ এই কথা প্ৰকাশ কৰি ৰাজ্যখনৰ অতিৰিক্ত মুখ্য নিৰ্বাচনী বিষয়া সঞ্জয় বসুৱে কয় যে শ্ৰীজৈনে এই সন্দৰ্ভত জিলা দণ্ডাধীশ, আৰক্ষী অধীক্ষক আৰু আয়ুক্তসকলৰ সৈতে বৈঠকত মিলিত হ'ব। পৰিস্থিতি বুজ লোৱাৰ অৰ্থে তেওঁ ৰাজ্য প্ৰশাসনৰ শীৰ্ষ বিষয়াসকলৰ লগতে পঞ্জীভুক্ত আটাইবোৰ ৰাজনৈতিক দলৰ প্ৰতিনিধিবৰ্গৰ সৈতে আলোচনাত মিলিত হ'ব। আমাৰ সংবাদদাতাই জনাইছে যে অৰ্ধসামৰিক বাহিনীৰ 7টা কোম্পানী ইতিমধ্যে ৰাজ্যখনত উপস্থিত হৈছে। ভোটদাতাসকলৰ মাজত আস্থা বৃদ্ধিৰ বাবে লোৱা ব্যৱস্থাৰ অংশ হিচাপে তেওঁলোকক স্পৰ্শকাতৰ এলেকাসমূহত নিয়োগ কৰা হৈছে। অৰ্ধসামৰিক বাহিনীৰ আৰু 3টা কোম্পানী অচিৰে কলকাতা আৰু দক্ষিণ 24 পৰগণা জিলাত উপস্থিত হোৱাৰ সম্ভাৱনা আছে। ফ্ৰান্সৰ বিদেশ মন্ত্ৰী লে ড্ৰেনে কালি বিদেশ মন্ত্ৰী সুষমা স্বৰাজৰ সৈতে টেলিফোনত বাৰ্তালাপ কৰে আৰু জেইছ ই মহম্মদৰ মুৰববী মাছুদ আজহাৰৰ সকলো সম্পত্তি বাজেয়াপ্ত কৰি মাছুদৰ বিৰুদ্ধে ফ্ৰান্সে আৰোপ কৰা প্ৰতিবন্ধকতাৰ বিষয়ে প্ৰকাশ কৰে। এটা টুইটযোগে বিদেশ মন্ত্ৰালয়ে প্ৰকাশ কৰা মতে শ্ৰীড্ৰেইনে পুলৱামা আক্ৰমণৰ দায়িত্ব স্বীকাৰ কৰা জেইছ ই মহম্মদৰ মুৰববী মাছুদ আজহাৰৰ বিৰুদ্ধে পেৰিছে গ্ৰহণ কৰা ব্যৱস্থাৰ বিষয়েও শ্ৰীমতী স্বৰাজক অৱগত কৰে। মন্ত্ৰালয়ে লগতে প্ৰকাশ কৰা মতে ফ্ৰান্সৰ বিদেশ মন্ত্ৰীয়ে ইউৰোপীয়ান সংঘত এই বিষয়টো উত্থাপন কৰে বুলিও শ্ৰীমতী স্বৰাজক জানিবলৈ দিয়ে। সন্ত্ৰাসবাদ বিৰুদ্ধে যুঁজ দিয়াৰ ক্ষেত্ৰত ফ্ৰান্স যে সদায় ভাৰতৰ সৈতে আছে আৰু থাকিব সেই বিষয়ে শ্ৰীড্ৰেইনে দোহাৰে বুলিও মন্ত্ৰালয়ে প্ৰকাশ কৰে। ভাৰতত 2020 চনৰ 17 বছৰ অনুৰ্ধৰ মহিলা বিশ্বকাপ ফুটবল প্ৰতিযোগিতা অনুষ্ঠিত হ'ব। আমেৰিকা যুক্তৰাষ্ট্ৰৰ মিয়ামিত যোৱা নিশা অনুষ্ঠিত পৰিষদৰ বৈঠকৰ পিছতে আন্তঃৰাষ্ট্ৰীয় ফুটবল ফেডাৰেচনৰ সভাপতি জিয়ানি ইনফেণ্টিনোৱে এই কথা ঘোষণা কৰে। নিখিল ভাৰত ফুটবল সংঘৰ সাধাৰণ সম্পাদক কুশল দাসে মহিলাৰ ফুটবল বিশ্বকাপ আয়োজন কৰাৰ সুবিধা দিয়াৰ বাবে ফিফাক ধন্যবাদ জনায় আৰু কয় যে এই প্ৰতিযোগিতাৰ খেলসমূহ অনুষ্ঠিত হ'বলগীয়া স্থানৰ বিষয়ে অতি সোনকালে সিদ্ধান্ত গ্ৰহণ কৰা হ'ব। নিৰ্বাচন আয়োগে কালি নতুন দিল্লীত নিৰ্বাচন বিষয়ক চোৰাংচোৱা তথ্যপাতি সম্পৰ্কে আলোচনা কৰাৰ লগতে স্বচ্ছ নিৰ্বাচন অনুষ্ঠিত কৰাৰ বাবে ধনবলৰ অপপ্ৰয়োগ নিয়ন্ত্ৰণ কৰাটো সুনিশ্চিত কৰাৰ অৰ্থে এখন বহু বিভাগীয় কমিটীৰ বৈঠক অনুষ্ঠিত কৰে। কংগ্ৰেছে আসন্ন লোকসভা নিৰ্বাচনৰ বাবে 18 গৰাকী প্ৰাৰ্থীৰ তৃতীয়খন তালিকা প্ৰকাশ কৰিছে। বিত্তমন্ত্ৰী অৰুণ জেটলীয়ে কৈছে যে ভৱিষ্যতে চৰকাৰে বুনিয়াদী সা সুবিধাৰ উন্নয়নৰ লগতে প্ৰতিৰক্ষা আহিলাপাতি ক্ৰয়ৰ ক্ষেত্ৰত থকা বাধা দূৰ কৰাত গুৰুত্ব আৰোপ কৰিব আৰু ভাৰতত 2020 চনত 17 বছৰৰ অনুৰ্ধ মহিলা বিশ্বকাপ ফুটবল প্ৰতিযোগিতা অনুষ্ঠিত হ'ব। আমাৰ এতিয়াৰ বাতৰি ইমানেই।